নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে মংগল দেৱতা লগ্নৰ পৰা নৱম ঘৰত যেতিয়া গোচৰ কৰিব কেনেকুৱা ধৰণৰ পৰিণাম জাতক বা জাতিকাই পাব। ঠিক আছে, আমাৰ টপিকটো হ'ব কি যে মাৰ্চ ট্ৰেনজিট ইন 9th house from Lagna. ঠিক আছে, এইটো হ'ব আমাৰ টপিক। সব ট্ৰেনজিট দুই ধৰণে চাব পাৰি, এটা হ'ল লগ্নৰ পৰা আৰু এটা হ'ল চন্দ্ৰ ৰাশিৰ পৰা। আমি লগ্নৰ পৰা ট্ৰেনজিটৰ বিষয়ে আলোচনা কৰি আছো। ইয়াৰ কাৰণে কেনেকুৱা ৰিজাল্ট দিব সেইটো জানিব হলে প্ৰথমতে আমি জন্ম কুণ্ডলীখনটো চাবই লাগিব। জন্ম কুণ্ডলীত মংগল দেৱতা কুণ্ডলীৰ কাৰণে জন্ম কুণ্ডলীখনৰ কাৰণে কি ফলদায়ী গ্ৰহ, শুভ ফলদায়ী গ্ৰহ নে অশুভ ফলদায়ী গ্ৰহ, সেইটো প্ৰথমতে আমি বিচাৰি উলিয়াব লাগিব। সব মংগল দেৱতা যদি 1, 5, 9, 4, 10 এনেকুৱা খবৰ অধিপতি হয়, তেনেহলে কুণ্ডলীখনৰ কাৰণে মংগল দেৱতা এটা শুভ ফলদায়ী গ্ৰহ হয়। আৰু যদি শুভ জেগাত উচ্চ হয় তেনেহলে মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হ'ব। আৰু যদি শুভ জেগাত শুভ গ্ৰহৰ লগত যদি জুতি বান্ধে উইথ গুড প্লেনেট, তেনেহলে মংগল দেৱতা শুভ ফলদায়ী গ্ৰহ হয়। মংগল কেতিয়া অশুভ ফলদায়ী গ্ৰহ হ'ব? যদি মংগল দেৱতা 6, 8, 12 ভাৱৰ অধিপতি হয়, নিজ হয় আৰু পাপী গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে উইথ ইভিল প্লেনেট, তেনেহলে মংগল দেৱতা নিজ হ'ব। আৰু মংগলৰ বিষয়ে আমি কি জানিব লাগিব? চাওক, মংগল দেৱতা এটা ৰাশিত প্ৰায় 45 দিন সময় থাকে। ঠিক আছে, মাৰ্চ পাৰ চাইন কিমান দিন থাকিব? 45 days থাকে এপ্ৰক্সিমেটলি। ঠিক আছে, আৰু ইয়াত মন কৰিবলগীয়া কথা হ'ল যে কি 3rd নম্বৰ আৰু 11th হাউচ যিহেতু উপচয় ভাৱ হয়, ইয়াতে কি কৰিব জাতক বা জাতিকাৰ যিকোনো বস্তুকে যদি ইয়াতে মংগল দেৱতা এই দুটা খবৰ অধিপতি হয়, শুভ হলে শুভতাটো বহুত বঢ়াই দিব, অশুভ হলে অশুভতাটো বহুত বঢ়াই দিব। ইয়াত সদায় এনহেন্স হয়। ঠিক আছে, আৰু এটা বস্তু জানিব গঢ় কৰিবলগীয়া যে লগ্ন সদায় 1st হাউচ হ'ব। লগ্নৰ পৰা যিমান দূৰ মংগল আগুৱাই গৈ থাকিব, যিমানটা ৰাশি সিমানটোকে ভাও বুলি কৈ বুজোৱা হ'ব। কাৰণে লগ্ন হ'ব 1st হাউচ। ঠিক আছে, মুঠতে এইখিনি বস্তু আমি জানিব লাগিব জন্ম কুণ্ডলীৰ পৰা। আহক ট্ৰেনজিটৰ মাধ্যমেৰে বুজো। মংগল দেৱতা যদি 9th হাউচত ভ্ৰমণ কৰি থাকে, ঠিক আছে, লগ্ন মেঘ লগ্ন যদি লওঁ আমি, মংগল দেৱতা ধনু ৰাশিত ভ্ৰমণ কৰি থাকিব। ইয়াতে কি হ'ব চাব, লগ্ন যিকোনো হ'ব পাৰে, মেঘ বৃষ মিথুন কৰ্কট যিকোনো হ'ব পাৰে। আপুনি সদায় মনত ৰাখিব যে লগ্ন 1st হাউচ হিচাপে ধৰিব লাগিব। লগ্ন যদি শুভ ভাৱৰ অধিপতি হয়, শুভ ভাৱত ভ্ৰমণ কৰি আছে, নৱম ঘৰটো ত্ৰিকোণ হয়, ত্ৰিকোণৰ ধৰ্মৰ ভাৱ। মংগল দেৱতা এইকেইটা খবৰ অধিপতি হয়, যদি 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, শুভ জেগাত যদি উচ্চ হৈ থাকে বা শুভ গ্ৰহৰ লগত জুতি বান্ধি থাকি যদি শুভ ভাৱত ভ্ৰমণ কৰি থাকে, তেনেহলে কি হ'ব, উৎসাহ আৰু সাহস দুটাই বঢ়াই দিব জাতক বা জাতিকাৰ এই 45 দিনত। ঠিক আছে, সাকসেছ ইন বিজনেছ, যিকোনো বিজনেছ কৰিলে তাত সফলতা অৰ্জন কৰিব পাৰিব। পিপুল গেট ইমপ্ৰেছ, ঠিক আছে, মানুহবিলাকে তেওঁৰ প্ৰতি আকৰ্ষিত হ'ব, তেওঁৰ কৰ্মৰ নাম হ'ব। আৰু সৰু সুৰা জাৰ্ণি কিছুমান ৰিগাৰ্ডিং বিজনেছে হওক বা কৰ্মক্ষেত্ৰতে হওক, তেওঁৰ সৰু সুৰা জাৰ্ণি হয় সেই 45 দিন সময়ত।
এই মংগল দেৱতা যদি অশুভ হয় 6 8 12 অধিপতি হয় ডেবিলেটেড হয় কনজাংশন উইথ ইভিল প্লেনেট হয় তেনেহলে কি হ'ব তেওঁৰ যদি কোনো ভায়েক বা পুতেক থাকে তেওঁলোক অকস্মাত বেমাৰত পৰা সম্ভাৱনা আহি যায় ঠিক আছে আৰু লগতে তেওঁৰ ফ্ৰেণ্ড বা বন্ধুবৰ্গ বা তেওঁৰ ভায়েক ককায়েকে হওক তেওঁলোকে তেওঁক চিট কৰিবলৈ ধৰে ঠিক আছে তেওঁক ঠগাবলৈ ধৰে এই 45 দিনত তেওঁলোকৰ যদি নিগেটিভ মংগলে সদায় নিগেটিভ প্ৰভাৱ দিয়ে ভায়েক বা বন্ধুবৰ্গৰ পৰাও তেওঁলোকে ঠগ হোৱা দেখা পোৱা যায় এই মংগল দেৱতাক আমি বিচাৰ কৰা খুব দৰকাৰ কাৰণ কিয় এটা জন্মকুণ্ডলীৰ পৰা হওক সেইটো এটা বেলেগ ইভেন্ট হ'ব কিন্তু ট্ৰেনজিটৰ সময়ত এই 45 দিনত নিগেটিভ প্ৰভাৱত থাকিলে তেনেকুৱা ধৰণৰ সমস্যাবোৰ আহা দেখা পোৱা যায় আৰু মংগল দেৱতা যদি 3 আৰু 11 হাউচৰ অধিপতি হয় কাৰকত্ববোৰ বঢ়াই দিব বেয়া ভাৱত যদি থাকে বেয়াটো বহুত বেছি বঢ়াই দিব যেহেতু এইটো শুভ ভাৱ হৈ গ'ল লগ্নৰ পৰা ত্ৰিকোণ ভাৱ তো ইয়াতে মংগল দেৱতাৰ কাৰকত্ব বৃদ্ধি কৰি দিব শুভ কাৰকত্ব বৃদ্ধি কৰি দিব অশুভ হবত হলে অশুভ কাৰকত্ব বৃদ্ধি কৰে এই সৰু সৰু বস্তুবিলাক আমি জানা দৰকাৰ আশা কৰো এই সৰু সৰু বস্তুবোৰ আপোনালোকে বুজি পাব যেতিয়া প্ৰেডিকশ্যন কৰিব ফলাদেশ কৰিব ট্ৰেনজিট প্ৰেডিকশ্যনত আশা কৰো মোৰ এই ভিডিঅ'বোৰ অলপ হলেও ইনফৰ্মেটিভ হ'ব ৰিগাৰ্ডিং ট্ৰেনজিট বুজাত এনেকুৱা সৰু সৰু ভিডিঅ' মই আপোনালোকৰ সন্মুখত প্ৰায় লৈ আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে ইয়াক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ